নমস্কাৰ মই উৎপল আৰম্ভ কৰিছোঁ পলিটিক্স শব্দ দি এভাৰেষ্টত ভৰি দিয়াৰ পাছতো তেঞ্জিং নৰ্কে সুস্থিৰ হৈ আছিল পৃথিৱীৰ সৰ্ববৃহৎ শৃংগ মাউণ্ট এভাৰেষ্টত প্ৰথম খোজ দিয়া দুজন মানুহৰ এজন টেনজিং নৰ্কে আৰু আনজন এডমান শিলাৰী এই শৃংগ হাতেৰে চোৱা পৃথিৱীৰ প্ৰথম দুজন মানুহে সেই সময়ত অভিভূত হৈছিল আৰু সফলতাৰ বাবে ঈশ্বৰক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছিল ঈশ্বৰৰ আশীৰ্বাদ অবিহনে এয়া এজন সাধাৰণ মানুহৰ বাবে অসম্ভৱ বুলি পৰৱৰ্তী সময়তো মন্তব্য কৰিছিল টেনজিং নৰ্কে পৃথিৱীৰ ইতিহাসত যুগ যুগলৈ দুটা নাম খোদিত হৈ ৰ'ল আজিৰ এই মুহূৰ্তটো বহুতৰ বাবে সীমালয় বগোৱাটোৱে এটা সপোন আৰু এভাৰেষ্টত এবাৰ পদাৰ্পণ কৰা পৃথিৱীৰ প্ৰতিজন স্বপ্নবিলাসী মানুহৰ বাবে এটা আগ্ৰহ হৈ থাকে পৃথিৱীৰ সৰ্ববৃহৎ শৃংগত পদাৰ্পণ কৰাৰ পাছত টেনজিং নৰ্কে ইয়াৰ কৃতিত্ব যিদৰে ঈশ্বৰক দিছিল সেইদৰে তেওঁ অত্যন্ত সৰলভাৱে ৰাইজৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিছিল তেওঁৰ এই সফলতাৰ বাবে এবাৰলৈকো কোনো ধৰণৰ অহংকাৰ প্ৰদৰ্শন কৰা নাছিল এয়াই আছিল তেনজিং নৰ্কে টেনজিং নৰ্কে আৰু এডমান হিলাৰীৰ প্ৰসংগৰে আজিৰ পলিটিক্স অৱ দ্য ডে আৰম্ভ কৰিবলৈ বিচৰাৰ কাৰণ হ'ল কালি ঘোষিত পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ ফলাফলত শাসক দল বিজেপিৰ একাংশ নেতা আৰু পালিয়ে দেখুওৱা আচৰণ বিশেষকৈ মৰিয়নি সমষ্টিৰ পৰা বৃহৎ ব্যৱধানত বিজেপিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মী জয়ী হোৱাৰ পাছত যিধৰণৰ আচৰণ প্ৰদৰ্শন কৰিছে সেই আচৰণে সমাজৰ সচেতন মহলক হতচকিত কৰি তুলিছে সংসদীয় ৰাজনীতিত ৰূপজ্যোতি কুৰ্মী নতুন নহয় পঞ্চমবাৰৰ বাবে অসম বিধানসভালৈ নিৰ্বাচিত হোৱা ৰূপজ্যোতি কুৰ্মীয়ে কালি আকৌ জনতাৰ সমৰ্থন লাভ কৰি বিজয়ৰ হাঁহি মাৰিছে এজন জনপ্ৰতিনিধি আৰু বিধায়ক হিচাপে ৰূপজ্যোতি কুৰ্মীয়ে ৰাজহুৱা স্থানত দেখুওৱা আচৰণ আছিল অত্যন্ত চিন্তনীয় কুৰ্মীয়ে জয় লাভ কৰাৰ পাছতে বিৰোধীক প্ৰত্যাক্ষ কৰিবলৈ গৈ এটা হাঁহি মাৰিছিল সেই হাঁহি বিজয়ৰ তথা সফলতাৰ নাছিল সেই হাঁহি আছিল মানুহক অপমান আৰু উপলুঙা কৰা কুৰ্মীৰ এই আচৰণে সমাজৰ সকলো স্তৰৰ মানুহক চিন্তিত কৰি তোলাৰ কাৰণ হ'ল যে জনপ্ৰতিনিধি এজনে জয় আৰু পৰাজয় শাৰীৰিক আৰু মানসিক সন্তুলন বজাই ৰাখিব নোৱাৰিলে ভৱিষ্যতৰ দিনবোৰত ই সমস্যাৰ সৃষ্টি কৰিব পাৰে এই ক্ষেত্ৰত ইউ পি পি এলৰ নিৰ্বাচিত জনপ্ৰতিনিধি দুগৰাকীৰ আচৰণ আছিল মাৰ্জিত সকলো মানুহে জয় পৰাজয়ত মানসিক আৰু শাৰীৰিক সন্তুলন ধৰি ৰাখিব নোৱাৰে আমি এনেকুৱা খবৰো পাওঁ যে অধিক আনন্দত আত্মহৰা হৈ মানুহ মৃত্যুৰ মুখত পৰে আৰু শোকত অধীৰ হৈ আত্মহত্যা কৰা মানুহৰো সংখ্যা কম নহয় কিন্তু জয় পৰাজয়ক সাধাৰণভাৱে গ্ৰহণ কৰি মানসিক সন্তুলন ধৰি ৰখাত বিফল হৈছে কৰ্মী আৰু শাসক দলৰ একাংশ নেতা আনকি উপ নিৰ্বাচনত দেখুওৱা সফলতাত আত্মহাৰা হৈ টিভিৰ ষ্টুডিঅ'টো শাসক দলৰ দুই এক মুখপাত্ৰই দেখুওৱা আচৰণ আছিল অত্যন্ত চিন্তাকৰ্ষক গণতন্ত্ৰক শক্তিশালী কৰিবলৈ এখন মজবুত চৰকাৰৰ যিদৰে প্ৰয়োজন সেইদৰে শক্তিশালী বিৰোধীৰো দৰকাৰ বিৰোধীৰ অবিহনে গণতন্ত্ৰ বিপন্ন য'ত বিৰোধী শক্তিশালী তৎ চৰকাৰ সঠিক বাটেৰে আগবাঢ়ে উল্লেখযোগ্য যে পৃথিৱীত কোনো ৰাজনৈতিক দল আৰু ব্যক্তিক স্থায়ীভাৱে কোনো ক্ষমতা আৰু শক্তি কোনেও দিয়া নাই এই পৰম সত্য অনুভৱ কৰিব নোৱাৰাৰ বাবেই অসমৰ ৰাজনীতিত শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিও অগপ বি পি এফৰ দৰে ৰাজনৈতিক দল আৰু ইয়াৰ নেতা এতিয়া অৱহেলিত অসমত বিজেপিৰ এয়া দ্বিতীয়টো কাৰ্যকালহে দ্বিতীয়টো কাৰ্যকালৰ আৰম্ভণিতে পাঁচটাকৈ সমষ্টিৰ উপ নিৰ্বাচনত জয়ী হৈ বিধায়ক মুখপাত্ৰ আদিয়ে বিৰোধীক কৰা তুৎ তাচিলই শাসক দলৰ এইসকল নেতাই মানসিক ভাৰসাম্য তথা সন্তুলন হেৰুৱাইছে বুলি সৰ্বত্ৰে অভিযোগ উখাপন হৈছে গণতন্ত্ৰক সুস্থিৰ কৰিবলৈ হ'লে নেতা অস্থিৰ আৰু উন্মাত হোৱাটো কেতিয়াও কাম্য নহয় নেতা যদি উন্মাত অস্থিৰ আৰু প্ৰতিহিংসা পৰায়ণ হৈ উঠে তেতিয়াহ'লে গণতন্ত্ৰৰ বাবে ই হ'ব বিপদ সংকেত আৰু এদিন অস্বস্তিত পৰি ৰাইজেই এই ৰাজনৈতিক দল আৰু নেতাক ক্ষমতাৰ পৰা উৎখাত কৰিব গণতন্ত্ৰত ক্ষমতাৰ চাবি কাঠি জনতাৰ হাতত আজি বিৰোধীক তুচ্ছ তাৎচল্য কৰি নিজৰ চৰিত্ৰ প্ৰকাশ কৰা ৰাজনৈতিক নেতাবোৰে এবাৰ এভাৰেষ্টত প্ৰথম আৰোহণ কৰা তেঞ্জিং নৰ্কেলৈ মনত পেলাওকচোন এভাৰেষ্টত ভৰি দি উঠি ঈশ্বৰলৈ কৃতজ্ঞতা প্ৰকাশ কৰি পৃথিৱীৰ সহস্ৰাধিক মানুহৰ পৰা আশীৰ্বাদ বিচাৰিছিল টেনজিং নৰ্কে চাই থাকিব দি ক্ৰছ কাৰ